মোবাইল কিনি ভাগ্য উদয় হল দুজনৰ। মোবাইল ক্ৰয় কৰিয়েই কপাল ফুলিল দুই ভাগ্যৱান গ্ৰাহকৰ, ঘূৰিল ভাগ্যৰ চকৰি। বাক্সা জিলাৰ বৰমাৰ সময় কমিউনিকেশ্যন নামৰ মোবাইল দোকানৰ পৰা ডিমা হাছাৰ হাইচি কাম্বে নগম আৰু বৰমাৰ ছাইদুল ইছলামে ক্ৰয় কৰিছিল মোবাইল ফোন। মোবাইল কোম্পানীটোৱে দুই গ্ৰাহকক মোবাইল কিনোতে দিছিল কুপন। যোৱা অক্টোবৰ আৰু নৱেম্বৰ মাহত চলি আছিল এই অফাৰ। তাৰ পাছত লাকি ড্ৰৰ কুপনৰ জৰিয়তে দুই গ্ৰাহকে লাভ কৰিলে 10 গ্ৰামকৈ ফোন। শনিবাৰে সময় কমিউনিকেশ্যনৰ স্বত্বাধিকাৰী যোগেশ চন্দ্ৰ শৰ্মাই মোবাইল কোম্পানীৰ বিষয়াৰ সহযোগত দুয়োগৰাকী বিজেতাক প্ৰদান কৰিলে 10 গ্ৰামকৈ ফোন। মোবাইল কিনি সোণ লাভ কৰা দুই বিজেতা আজি উৎফুল্লিত হৈ পৰে। মই ইয়াত সময় ইয়াত শৰ্মাদাৰ দোকানত এমাহ মোবাইল এটা কিনিছিলোঁ। তাত লাকি কুপন আছিলে, মানে গ'ল্ড 5 গ্ৰাম গ'ল্ড। মই মানে স্কেচ কৰোঁতে পোৱা গৈছে, তুলি দিলে আৰু শৰ্মাদাৰ। আজি কেনে লাগিছে মনটো তোমাৰ? বেয়া লাগে না, ভালে লাগিছে। ফোন লাভ কৰিব পাৰি আৰু বহুত কিবা কিবি পায়। কোন নাম হে আই চিকা মে গামে মে দিমা আছ কওঁ মানে ৰেডমি নোট 12 প্ৰ লিয়া তো স্ক্ৰিপ্ট কিয়া তো গোল্ড মিলা ইসলিয়ে বহুত খুশি হে। কিতনে গ্ৰাম গোল্ড? 5 গ্ৰাম মিলা হে। কাছে লিয়া সে ওই কমিউনিকেশন সময় কমিউনিকেশন সে লিয়া তা লিয়া সে হাম লিয়া ये গোল্ড মিলা বহুত খুশি হে। গোল্ড পালে আপনার গোল্ড মানে আমার আপনার অক্টোবর আর নভেম্বর মাহত আপনার প্রাইস চলি আসে গোটে কোম্পানিবিলাকরই আসে, শাওমি রিয়েলমি স্যামসাং আটাইবিলাকরই পাইছিল। কিন্তু আমার শাওমি মোবাইলত দুজন কই মানে ভাগ্যবানে 5 গ্রাম কই গোল্ড পাবলৈ মানে সক্ষম হলে আমি সেইকাৰণে নথৈ আনন্দিত। আর বাকি অন্যান্য প্রাইজও ধের পাইছে আপনার, ধরল স্মার্ট ওয়াচ পাইছে, লেবেল পাইছে, যিখিনি পাইছে মোটামুটি এমআই কোম্পানীৰ পৰাই হাইয়েষ্ট মানে ডাঙৰ পাইছ খেলি আৰু আমাৰ দোকানৰ পৰা কাষ্টমাৰে পাই পেলাই অত্যন্ত কাষ্টমাৰো সুখী হৈছে আৰু ময়ো নিজেই মানে আনন্দিত বা গৰ্বিত অনুভৱ কৰিছোঁ। আপোনাৰ দোকানখন ক'ত আছে? মোৰ দোকান আপোনাৰ সময় কমিউনিকেশ্যন বৰমা মছলপুৰ ৰোড।